দাদা অলপ হলেও তো ভাল পাইছনে? দাদার এই অবস্থা তোমাৰ হৰুবৰ কাৰণেহে হৈছে। যেতিয়া পৰা এইখন ঘৰ আহিলে তেতিয়া পৰা কাৰো শান্তি নোহোৱা হৈছে। ভুল ভাল পোৱা নহয় তুমি তোমাৰ হৰুবক, কি তোমাৰ নিজৰ দাদাৰ অৱস্থা আন কোনো কৰা নাই, তোমাৰ মৰমৰ হৰুবহে কৰিছে। দেখিলে নহয় আজি বেছিকৈ কাৰোবাৰ মৰম কৰিলে কি অৱস্থা হয়। সেইকাৰণে মা আৰু তোমাৰ দাদাক মই কৈয়ে থাকোঁ যে সৰুবৰকৈ বেছি মৰত তুলি নল'বলে, নহ'লে পাছত নোৱামই নোৱাৰিব। তোমাৰ মায়ে তাই ঘৰৰ সমস্ত কাম কৰাৰ বাবে বহুত মৰম কৰে, কিন্তু আজি যদি ইমানেই কাম কৰে আৰু ভালকৈ কাম কৰে তেন্তে আজি ঘৰ মচিছিল নহয়। কিয় ভালকৈ মচিব নোৱাৰিলে? পিছত পিছতকৈ থৈ দিলে, তাৰপিছত পৰিলেগৈ অভয়, আৰু যে তাত ক'ত কি কৰিব ঠিক নাই, নিজকে ঘৰৰ ৰাজনীতি ভাবিবলৈ লৈছে। হ'ব আৰু ডিম্পী, আৰু কিমান পুৰণ মোক দুদিন নাথাকা, অকস্মাত পৰিলোঁ আৰু। তাতে তুমি যাক তাক দুদিন থাকিলে নহ'ব নহয়। তাই যদি এইখন ঘৰৰ কথা বেয়াকৈ ভবা হ'লে তেতিয়া আমাৰ লগত তাই বহুত কিবা কিবি কৰিব পাৰিলেহেঁতেন। আৰু ৰিয়াকো তুমি ইমানখিনি কথা শুনাই আছা, পুনমে চবকে কিমান মৰম কৰে, কিমান আলপচন ধৰে চবৰে, তাৰ পিছতো তুমি তাইক দুখ দি আছা। বাদ দিয়া অ' এইবোৰ। মই জানোৱেই যে যেতিয়াই মই তোমাক তোমাৰ সৰুবাৰীৰ বিপক্ষে কিবা কওঁ তেতিয়া তুমি এনেকৈ কবা বুলি, কিন্তু অভয় কাৰোবাক মই এনেই দুখ দি একো নাপাওঁ, যি সঁচা সেইটোকে কৈছোঁ। তোমাৰ এই অৱস্থা সৰুবাৰীৰ কাৰণেই হৈছে। বৌ প্লিজ, দাদাই পৰি বুলি তুমি সৰুবক দোষাৰোপ কৰিবা সেইটো মই কেতিয়াও সহ্য নকৰোঁ। তুমি আৰু নেহাবই যে সৰুবক বেয়া পোৱা সেইটো মই আৰু ঘৰৰ বাকী মানুহবোৰে ভালকৈ জানে, কিন্তু বেয়া পালা বুলিয়ে যে সঁচা মিছা বিচাৰ নকৰি দাদাই কাৰোবাৰ গাত বদনাম দিবা সেইটো হ'বই নোৱাৰে। আৰু ডাঙৰ বৌ তুমি এটা কথা মনত ৰাখিবা, কেতিয়াবা যাক বেছিকৈ বিশ্বাস কৰা হয় সিও বিশ্বাসঘাতকতা কৰি যায়। দাদা তই আৰাম কৰ। বৌ কি কৰিছা? অ' ৰিয়া, এই দাদাৰ কাৰণে গৰম পানী কৰিছোঁ, অলপ হেক দি দিলে দাদা আৰাম পাব। সৰু দাদা ডিউটিৰ পৰা আহিলে নেকি ৰিয়া? ডাঙৰ দাদা বিষৰ বেজি এটা ল'লে ভাল পাই যাব, সৰু দাদা দিব পাৰিব আকৌ? নাই সৰু বৌ, দাদা অহাই নাই ডিউটিৰ পৰা। সৰু বৌ তুমি যে ইমান চিন্তা কৰা এখন ঘৰৰ কথা, কিন্তু ডাঙৰ বৌহঁতে বুজিয়ে নাপায়, তোমাক ইমান বেয়াকৈ কয়, মোৰ যে বহুত দুখ লাগে জানা বৌ। ৰিয়া দুখ কৰি নাথাকিবাচোন, একো নহয় নহয়। আজি ডাঙৰ বাইদেউ দাদাৰ এই অৱস্থা দেখি বেয়া লাগিলে কাৰণেহে মোক খঙতে জিতি ক'লে আকৌ, মই সেইবোৰ ধৰি থকা নাই বুজিছা ৰিয়া। ডাঙৰ বাইদেউ দাদাক আমি গৰম পানী আনিছিলোঁ আকৌ, দাদা অলপ ভাল পাইছে নাই? গৰম পানী অলপ হেক ল'লে ভাল পাই যাব, আৰু সৰু দা আহিলে বিষৰ বেজি এটা লৈ ল'ব দেই। তোমাক গৰম পানীত তোমাৰ ওচৰতে ৰাখা, তোমাৰ সাহস কেনেকৈ হ'ল হা মোৰ ৰুমত আহিবলৈ? প্ৰথমতে মোৰ অভয়ক চিৰিৰ পৰা পেলাই এতিয়া আলপচন ধৰিব আহিছা। শুনা পুনম, এইবোৰ অভিনয় তুমি তোমাৰ মাৰ ওচৰত কৰিবা, মোৰ ওচৰত নহয়। এইবোৰ অভিনয় কৰি তুমি কি বুজাব বিচাৰিছা হা, যে এইখন ঘৰৰ কথা তুমি ভালকৈ ভাবা? দিব্যি তোমাৰ হৈছে কি কোৱাচোন, মনে মনে থাকাচোন অলপ টাইম, অথনিৰ পৰা মুখখন বজাই আছো। তুমি মনে মনে থাকা অলপ, মই তোমাক চাই আছো নহয়, সৰুবাৰী যেতিয়া কিবা এটা মই কওঁ তোমাৰ গাত লাগে। শুনা পুনম, তুমি ঘৰৰ বাকীবোৰক বুৰ্বা বনাব পাৰিলেও মোক বুৰ্বা বনাব নোৱাৰা, মই চব জানো। বাইদেউহঁতে মোক ইমান বেয়া পায়, সদায় ইমান বেয়াকৈ কয়, মই আৰু কি ভুল কৰিলোঁ? সদায় মই এইখন ঘৰৰ কথা ভালকৈ ভাবোঁ, মই এইখন ঘৰৰ কথা কেতিয়াও বেয়া কৰিব নোৱাৰোঁ। মোক সৰু বাইদেউ বেয়া পায়, ডাঙৰ বাইদেউ বেয়া পায়, মই কি কৰোঁ? এদিনো ভালকৈ মোৰ লগত কথা নাপাতে, সদায় মোকেই ভুল বুলি ভাবে। অঁ তাৰমানে এতিয়া আমাৰ বদনাম গাই ফুৰা হৈছে, তোমাৰ লাজ নালাগে পুনম? ভুল কৰিলা এতিয়া কান্দি কান্দি ৰিয়াৰ ওচৰত অভিনয় কৰিবলৈ আহিছা। আৰু ৰিয়া শুনা, তুমি চব সময়তে সৰুবৰ ফলীয়া হ'বলৈ বাদ দিয়া, দেখিছা নহয় তোমাৰ দাদাৰ কি অৱস্থা হৈছে, এইবোৰ সৰুবৰ কাৰণেহে হৈছে। তুমি বৰ সৰুব বুলি বৰ মৰম কৰা নহয়, আজি দেখিছা নাই কি কাণ্ড কৰিছে, আৰু বা কি কাণ্ড কৰিব আগলৈ ঠিক নাই। শুনা নেহাব, তোমাৰ বদনাম গাই ফুৰা নাই, যিটো সঁচা সৰুবৰ সেইটোৱে কৈছে। তোমালোকে সৰুবক এদিনো ভাল ব্যৱহাৰ কৰি পোৱা নাই, সদায় বেয়া ব্যৱহাৰ কৰি আহিছা। সৰুবাই কিমান কি নকৰে, আনকি তোমাৰ কাপোৰো ধুইছিলে, তাৰপিছতো তুমি? শুনা নেহাব, সময় এতিয়াও আছে, অলপ নিজকে সলনি কৰিবলৈ শিকা। ৰিয়া কথাবোৰ অলপ ভালকৈ ক'বা, তুমি সৰুবৰ কাৰণে তুমি মোক এনেকুৱা ব্যৱহাৰ কৰিবলৈ আহিছা? দেখা নাই তোমাৰ দাদাক কিমান কষ্টত আছে, এবাৰ ভাবি পাইছা? তুমি তোমাৰ দাদাৰ কথা চিন্তাই নকৰা, অকল সৰুব তাই কাণ্ডবোৰ দেখিছা নাই, ইমান ভাল হোৱা হ'লে দাদাৰ এই অৱস্থা নহ'লহেঁতেন। তোমাৰ হৈছে কি কচোন, ইমান হুলস্থুলমা কেলৈ কৰিছ, ঘৰটো থাকিবলৈ শান্তি নোপোৱা হৈছে আৰু? আৰু ৰিয়া বৰে মুখে মুখে এনেকৈ লাগিছে যে ইমান ডাঙৰ ডাঙৰ কথা কৈছ, ডাঙৰ তেনে কথা কয় নেকি, তেনে ক'ব নালাগে নহয়, তোক সেইবোৰ শিকোৱা নাই আমি। মা এতিয়া দেখিছ নহয় ৰিয়াই কেনেকৈ কথা কয়, মোক সদায় এনেকৈ কয়, তাৰপিছতো মই একো নকওঁ, সৰুব বুলি ইমানেই পাগল হৈ থাকে যে কিবা এটা সঁচা কথা ক'লেও আমিহে বেয়া, বিশ্বাসেই কৰিব নোৱাৰে। দাদাৰ এই অৱস্থা এনেই হোৱা নাই নহয়, আপোনাৰ সৰুবাৰীৰ কাৰণেহে হৈছে আকৌ। নেহাব তোমাৰ লাজ লগা নাই,
সঁচা কথা কৈছো বুলি ক'লা যে কি সঁচা কথা কৈছা তুমি মিছা মাতি মাতি সঁচা কৈছো বুলি ক'বলৈ আহিছা তই মনে মনে থাক তোৰ মুখখন বেছি চলিছে মই কৈছো নাই বৰ টানে মুখে মুখে নালাগিবি বুলি বুজি নাপাওঁ নেকি কথাবোৰ মই একো মুখে মুখে লগা নাই মা যিটো সঁচা কথা সেইটোৱে কৈছো সৰুৰ পৰা চবেই ইনেই বদনাম কৰি আছে যে দাদাৰ অৱস্থা সৰুৰ কাৰণে হৈছে বুলি কিন্তু সঁচা কথাটো কোনেও নাজানে মইহে জানো ডাঙৰ দা এনেই পিছলি পৰা নাই নেহাবৰ কাৰণেহে পিছলি পৰিছে নেহাব কোৱা আকৌ তুমি কালি কি কৰিলা নে মই কওঁ শুনা ডাঙৰ বৌ সৰুবক ব্লেম কৰিবলৈ বাদ দিয়া কালি যেতিয়া সৰু বৌ ঘৰ মুচি আছিল তেতিয়া নেহাবৈ জানি বুজি পানী পেলাই থৈছিল যাতে সৰু বৌয়ে কাম কৰিয়ে থাকক দিনটো আজৰি নাপাওক কিন্তু সেই সময়তে অভয়দা পিছল খাই পৰিল তাৰপিছত চবে ব্লেম কৰিছে সৰু বৌক সঁচা কথাটো কোনো জানিবলৈ চেষ্টাই নকৰে যিটো দেখিব সেইটোৱে ক'ব তুমি এইবোৰ কি কৈছা মই কিয় কৰিম এনেকুৱা হা ৰিয়া তুমি যি টি বলগৈ নাথাকিবা ৰিয়া তই এইবোৰ কি কৈছ হা মা মই যি কৈছোঁ সঁচাকৈ কৈছোঁ একো মিছাকৈ কোৱা নাই সৰুবাই ঘৰ ভালকৈ মচিছিল তাৰপিছতে গণ্ডগোল লগালে নেহাবই পানীখিনি পেলাই থ'বলৈ কোনো দৰকাৰ নাছিলে নহয় নেহাবৰ তেনেকৈ নকৰা হ'লে অভদ্ৰ পিছু খাই নপৰিলেহেঁতেন এতিয়া ডাঙৰ বয়ো সৰুবকে ভুল বুজি আছে ক'ত বিশ্বাস কৰিব যে নেহাবই এনেকৈ কৰিছে বুলি নেহাব এটা কথা তুমি জানাই চাগে যে চোৰৰ মাত সদায় ডাঙৰে হয় আৰু তুমি কি ভাবিছিলা তুমি এইবোৰ কাণ্ড কৰিবা আৰু কোনো গম নাপাব বুলি মই কালিয়ে গম পালোঁ কিন্তু কালি তোমাক মই ৰুমত গৈ কৈছিলোঁ যে যিমান পাৰা বাচি থাকিবা তাৰপিছতো তোমাৰ মুখখন বন্ধ নহ'ল সেইকাৰণে মই তোমাৰ কথাটো চবকে কৈ দিছোঁ আজি যে তুমি কি কৰিব পাৰা আৰু কি কৰিলা নেহা তুমি এনেকুৱা কৰিলা মোৰ লগত মোৰ বিশ্বাস হোৱা নাই অভয় তোমাৰ কাৰণে পিছল খাব পাৰিলে বাইদেউ আপুনি ভুল বুজিছে ৰিয়া এইবোৰ এনেই কৈছে মই একো কৰাই নাই তেনেকুৱা নেহা প্লিজ বন্ধ কৰা তোমাৰ নাটক তুমি এনেকুৱা কৰিব বুলি মই কেতিয়াও ভবাই নাছিলোঁ চেহ তোমাক যে মই কেলে বিশ্বাস কৰিছিলোঁ নহয় আজি তুমি মোক বিশ্বাসঘাতকতা কৰিছা ও দুখ কৰি কিয় আছা চব হৈ গ'ল নহয় ক্লিয়াৰ মইচোন ক'লোৱেই তোমাৰ আগত একো দুখ নাই এতিয়া মাহঁতেও গম পালে যে আচলতে দুখ কাৰ আগত আছিল গতিকে এতিয়া তুমি দুখ কৰি নাথাকিবা বুজিছা নাই ৰিয়া দুখ নাই কৰা বাৰু কিন্তু সৰু বাইদেউনে কিয় এনেকুৱা কৰিব লাগে অভয়দাদে এনেই কষ্ট পাইছে নহয় বেয়াই লাগিছে পুনম শুনাচোন অঁ বাইদেউ কওক পুনম মই তোমাক এনেই ভুল বুজি আছিলোঁ প্লিজ বেয়া পাই নাথাকিবা আৰু তুমিতো জানাই মোৰ খংটো কেনেকুৱা আৰু অভয় দেখিছাই কিমান কষ্টত আছে সেইকাৰণে মোৰ বেছিয়ে খং উঠিলে সেইকাৰণেহে মই তোমাক তেনেকৈ ক'লোঁ আৰু মই যে ভবাই নাছিলোঁ নেহাই মোৰ লগত এনেকুৱা কৰিব বুলি ৰিয়া থেংক ইউ তুমি যে সঁচা কথাটো ক'লা মোৰ ভাল লাগিল মই তোমাক কৈছিলোঁ নহয় বৌ যে কেতিয়াবা আমাৰ লগত এনেকুৱা হয় যে যাক আমি বেছি বিশ্বাস কৰোঁ সিয়ে বিশ্বাসঘাতকতা কৰে আৰু তুমিতো নেহাবক বেছিকৈ বিশ্বাস কৰা এতিয়া দেখিলে নহয় নেহাবই কি কৰিলে আৰু বা কি কৰে কোনে জানে নেহাবৰ কথাত তুমি সৰুবক এনেই দুখ দিয়াছিলা আৰু ইমান বেয়া বেয়াকৈ ক'লা সৰুবক কম দুখ পাইছিলে মনত কিন্তু ডাঙৰ বৌ সৰুবৌ এইবোৰ ধৰি নাথাকে